সমুদ্রৰ পাৰত জনসমুদ্র টিম ইণ্ডিয়াক আদৰিলে লাখ লাখ ক্রিকেট অনুৰাগীয়ে মুম্বাইত উঠা আনন্দৰ লহৰত অতিগল দেশবাসী টি টুৱেণ্টি বিশ্বকাপ জয় কৰি আজি স্বদেশত উপস্থিত হৈছে ৰোহিত বাহিনী পুৱা বিমানৰ পৰা অৱতৰণৰ পাছত মৰ্য হোটেলত উষ্ম আদৰণি মেন ইন ব্লু তাৰ পাছতে প্ৰধানমন্ত্ৰী আবাসত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভেচ্ছা জনায় টিম ইণ্ডিয়াক তাৰ পৰা পোনে পোনে পেৰেডত ভাগ লোৱাৰ উদ্দেশ্যেই মুম্বাইলৈ উৰামাৰে ভাৰতীয় দলটো মেৰিন ড্ৰাইভৰ পৰা ৱাংখেৰে ষ্টেডিয়ামলৈ বিজয় পেৰেডত ভাগ লৈ ৰোহিত বাহিনীয়ে তাৰ পাছতে ৱাংখেৰে ষ্টেডিয়ামত আয়োজিত বিশেষ অনুষ্ঠানত ভাগ লয় টিম ইণ্ডিয়াই ইপিনে বিশ্ব জয় কৰি স্বদেশত উপস্থিত হোৱা টিম ইণ্ডিয়াৰ এই বিজয় পেৰেডৰ সময়ত মুম্বাইত নিয়ন্ত্ৰণহীন হৈ পৰে পৰিৱেশ চৌদিশে কেৱল মানুহ আৰু মানুহ ভাৰতীয় দলটোক এবাৰ চাবলৈ বা শুভেচ্ছা দিবলৈ পোৱাৰে পৰা ভিৰ কৰিছে ৱাংখেৰে ষ্টেডিয়াম অনুৰাগে ভৰি পৰিছে ষ্টেডিয়াম কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হয় বিজয় পেৰেড সোতৰ বছৰৰ অন্তত টি টুৱেণ্টি বিশ্বকাপ জয়ৰ সোৱাদ দিয়া টিম ইণ্ডিয়াক সকলোৱে জনায় শুভেচ্ছা वर्ल्ड कप 17 साल बाद वापस आ रहा है जो कि धोनी की कप्तानी में साथ में आया था अब वो 17 में आया है और बहुत ज्यादा खुशी है एक्साइटेड है हम लोग 1 बजे से यहाँ पे बिल्कुल झंडे के साथ स्वागत करेंगे और टीम को गला भी बैठ गया लेकिन कोई टेंशन नहीं बिल्कुल यही कहेंगे जीत गया भाई जीत गया I am extremely happy. I think you can tell from our expressions that both of us are extremely happy and excited. And I just hope we get to see a glimpse of them. We were like waiting for the cup since very long now, and it's long due. It was long due, and we are very happy that we have. Oh, crazy man! The match was such a heart attack giver, such nail biting finish. Never seen such a match. Oh, I prepared slogans. Bharat Mata Ki! Yeah! Bharat Mata Ki! Yeah! बिल्कुल सर वी आर वेटिंग हियर फ्रॉम 4 AM इन द मॉर्निंग हमें पता था कि टीम इंडिया दिल्ली लैंड करेगी पहले तो हम मॉर्निंग से यहीं पे खड़े उनका वेट कर रहे हैं उनके वेलकम के लिए लवली चावला सर न्यूज डेस्क अहम लाइफ 24সমুদ্রৰ পাৰত জনসমুদ্ৰ টিম ইণ্ডিয়াক আদৰিলে লাখ লাখ ক্ৰিকেট অনুৰাগীয়ে মুম্বাইত উঠা আনন্দৰ লহৰত অতিগল দেশবাসী টি টুৱেণ্টি বিশ্বকাপ জয় কৰি আজি স্বদেশত উপস্থিত হৈছে ৰোহিত বাহিনী পুৱা বিমানৰ পৰা অৱতৰণৰ পাছত মৰ্য হোটেলত উষ্ম আদৰণি মেন ইন ব্লু তাৰ পাছতে প্ৰধানমন্ত্ৰীৰ আবাসত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভেচ্ছা জনায় টিম ইণ্ডিয়াক তাৰ পৰা পোনে পোনে পেৰেডত ভাগ লোৱাৰ উদ্দেশ্যেই মুম্বাইলৈ উৰামাৰে ভাৰতীয় দলটো মেৰিন ড্ৰাইভৰ পৰা ৱাংখেৰে ষ্টেডিয়ামলৈ বিজয় পেৰেডত ভাগ লৈ ৰোহিত বাহিনীয়ে তাৰ পাছতে ৱাংখেৰে ষ্টেডিয়ামত আয়োজিত বিশেষ অনুষ্ঠানত ভাগ লয় টিম ইণ্ডিয়াই ইপিনে বিশ্ব জয় কৰি স্বদেশত উপস্থিত হোৱা টিম ইণ্ডিয়াৰ এই বিজয় পেৰেডৰ সময়ত মুম্বাইত নিয়ন্ত্ৰণহীন হৈ পৰে পৰিৱেশ চৌদিশে কেৱল মানুহ আৰু মানুহ ভাৰতীয় দলটোক এবাৰ চাবলৈ বা শুভেচ্ছা দিবলৈ পোৱাৰে পৰা ভিৰ কৰিছে ৱাংখেৰে ষ্টেডিয়াম অনুৰাগে ভৰি পৰিছে ষ্টেডিয়াম কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হয় বিজয় পেৰেড সোতৰ বছৰৰ অন্তত টি টুৱেণ্টি বিশ্বকাপ জয়ৰ সোৱাদ দিয়া টিম ইণ্ডিয়াক সকলোৱে জনায় শুভেচ্ছা वर्ल्ड कप 17 साल बाद वापस आ रहा है जो कि धोनी की कप्तानी में साथ में आया था अब वो 17 में आया है और बहुत ज्यादा खुशी है एक्साइटेड है हम लोग 1 बजे से यहाँ पे बिल्कुल झंडे के साथ स्वागत करेंगे और टीम को गला भी बैठ गया लेकिन कोई टेंशन नहीं बिल्कुल यही कहेंगे जीत गया भाई जीत गया I am extremely happy. I think you can tell from our expressions that both of us are extremely happy and excited, and I just hope we get to see a glimpse of them. We were like waiting for the cup since very long now, and it's long due. It was long due, and we are very happy that we have. Oh, crazy man! The match was such a heart attack giver, such nail biting finish. Never seen such a match. Oh, I prepared slogans. Bharat Mata Ki! Yeah! Bharat Mata Ki! Yeah! Bill
बिल्कुल सर, वी आर वेटिंग हियर फ्रॉम 4 AM इन द मॉर्निंग। हमें पता था कि टीम इंडिया दिल्ली लैंड करेगी पहले, तो हम मॉर्निंग से यहीं पे खड़े उनका वेट कर रहे हैं उनके वेलकम के लिए। लवली चावला सर, न्यूज डेस्क, अहम लाइफ 24।